নমস্কাৰ বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টোত মই সুমো স্প্ৰে বিষয়ে আলোচনা কৰিম। এই সুমো স্প্ৰেটো কি কামত ব্যৱহাৰ কৰা হয়, ইয়াতে কি কম্পজিশ্যন আছে, ইয়াৰ মূল্য কিমান আৰু এই স্প্ৰেটো কেনেদৰে ব্যৱহাৰ কৰিব লাগে, এই স্প্ৰেটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ কিবা অসুবিধা হ'ব নেকি আদিৰ বিষয়ে ভিডিঅ'টোত আলোচনা কৰিম। তো বন্ধু বান্ধৱীসকল, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাব। বন্ধুসকল, এই সুমো স্প্ৰেটো ল' বেক পেইন, নেক পেইন, জইণ্ট পেইন, মাস্কুলাৰ পেইন, স্প্ৰেইনছ পেইন আৰু ষ্টেন্স ঠিক কৰাত সহায় কৰে। বন্ধুসকল, সুমো স্প্ৰেটো মেনুফেকচাৰ কৰিছে এলকেম লেবৰেটৰীজ লিমিটেড আৰু ইয়াত থকা মূল কণ্টেণ্টসমূহ হ'ল, বন্ধুসকল ইয়াত আছে ডিক্ল'ফিনেক, লিনচিড অইল, মিথাইল চেলিচাইলেট আৰু মেন্থেল আছে। বন্ধুসকল, এই পেকটো স্প্ৰে ৰূপত তৈয়াৰ কৰিছে আৰু এই পেকটো 35 গ্ৰামৰ পেক হয়। 35 গ্ৰাম পেকটোৰ মূল্য হ'ল 108 টকা। আপোনালোকে যিকোনো মেডিকেল ষ্ট'ৰত পাই যাব অথবা আপোনালোকে অনলাইনত অৰ্ডাৰ কৰি কিনি ল'ব পাৰে। বন্ধুসকল, যিকোনো ধৰণৰ মেডিচিন ব্যৱহাৰ কৰাৰ আগতে আপোনালোকে সদায় ডক্টৰৰ পৰামৰ্শ ল'ব। ডক্টৰৰ পৰামৰ্শ নোহোৱাকৈ আপোনালোকে কোনো ধৰণৰ মেডিচিন ব্যৱহাৰ নকৰিব। এই সুমো স্প্ৰেটো জইণ্টৰ বিষ, পিঠিৰ বিষ, অষ্টিঅ'আৰ্থৰাইটিছৰ বিষ, কঁকালৰ বিষ, ডায়েবেটিছ, শৰীৰত যিকোনো অংগত হোৱা বিষ নিৰাময় কৰাত 100% কাম কৰে। যদি কোনো লোকৰ বা কোনো ব্যক্তিয়ে কিবা কাৰণত জইণ্টত আঘাত পায়, ভৰিত দুখ পায়, এনেকুৱা কণ্ডিশ্যনত এই স্প্ৰেটো ব্যৱহাৰ কৰিলে নিশ্চয় আৰাম পাব। বন্ধুসকল, যদি কোনো লোকৰ বেক পেইন হয়, এনেকুৱা ক্ষেত্ৰতো এই স্প্ৰেটো ব্যৱহাৰ কৰিব পাৰে। বন্ধুসকল, ইয়াত থকা ডিক্ল'ফিনেকে শৰীৰত হোৱা যিকোনো ধৰণৰ বিষ নিৰাময় কৰাত সহায় কৰে, লগতে শিৰাৰ সমস্যাসমূহ ঠিক কৰাত সহায় কৰে। এই ডিক্ল'ফিনেকে এণ্টি ইনফ্লেমেটৰী ড্ৰাগ হিচাপে কাম কৰে আৰু শৰীৰত যিকোনো অংগত হোৱা বা শৰীৰত যিকোনো অংগত আঘাত পালে বা ফুলি উঠিলে এনেকুৱা কণ্ডিশ্যনত ব্যৱহাৰ কৰা হয়। ইয়াত থকা মিথাইল চেলিচাইলেটে জইণ্টৰ বিষ, অষ্টিঅ'আৰ্থৰাইটিছৰ বিষ, হাড় ভাঙি যোৱা বিষ আদি নিৰাময় কৰাত সহায় কৰে। বন্ধুসকল, ইয়াত থকা মেন্থলে পেইন আৰু ইনফ্লেমেশ্যন কম কৰাত সহায় কৰে। বন্ধুসকল, এই সুমো স্প্ৰেটো কেনেদৰে ব্যৱহাৰ কৰিব লাগে এই বিষয়ে জনাম। সৰ্বপ্ৰথমে আপোনালোকে এই স্প্ৰেটো ভালদৰে চেক কৰি ল'ব আৰু আপোনাৰ যিটো অংগত আঘাত পাইছে সেইটো অংগত আপুনি লগাব লাগিব। এই স্প্ৰেটো আপোনালোকে দিনত 2 বাৰ বা 3 বাৰ ব্যৱহাৰ কৰিব পাৰে অথবা ডক্টৰৰ পৰামৰ্শ লৈহে আপোনালোকে ব্যৱহাৰ কৰা উচিত। এই সুমো স্প্ৰেটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ ছাইড ইফেক্টে দেখা দিব পাৰে, যেনেকৈ আপোনাৰ এলাৰ্জিৰ সমস্যা হোৱা, ছাল জ্বলন ভাৱ হোৱা, মূৰ ঘূৰোৱা, ডাৰ্মাটাইটিছ হোৱা আদি এনেকুৱা ধৰণৰ সমস্যা দেখা দিব পাৰে। যদি এনেকুৱা ধৰণৰ সমস্যা দেখা দিয়ে তেন্তে টেনশ্যন লোৱাৰ কোনো কাৰণ নাই। ইয়াৰ উপৰি যদি কোনো ধৰণৰ ছাইড ইফেক্টে দেখা দিয়ে তেন্তে আপোনালোকে ডক্টৰৰ পৰামৰ্শ ল'ব আৰু এই স্প্ৰেটো ব্যৱহাৰ কৰিবলৈ বন্ধ কৰিব। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে প্লিজ এটা লাইক কৰি দিব আৰু যিসকলে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমান আছিল। ধন্যবাদ।